নমস্কাৰ আপোনালোক সকলোকে মোৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম সপ্তমমান শ্ৰেণীৰ 6.2 অনুশীলনটো। 6.2 অনুশীলনটো আৰম্ভ কৰাৰ আগতে মই এটা কথা কৈ থওঁ, আপোনালোকে যদি আগৰ ভিডিঅ'খিনি মোৰ চাইছে তেতিয়াহ'লে নিশ্চয়কৈ বুজি পাইছে, বস্তুবিলাক বহুত সহজ সৰলভাৱে বুজোৱা হয়। আৰু 6.2 অনুশীলনটো এইটো কাৰণে আগবঢ়াইছোঁ কাৰণ 6.2 অনুশীলনটো অকণমান ক্ৰিটিকেল টাইপৰ আছে। তো আপোনালোকৰ চাগে পৰীক্ষাটো নিচেই কাষত, এতিয়া পৰীক্ষাৰ কাৰণেতো বস্তুবিলাক দৰকাৰ হৈছেই। তো সেইকাৰণে মই ভাবিছোঁ 6.2 অনুশীলনটো আপোনালোকৰ বাবে আপলোড কৰি দিওঁ। তো সেইকাৰণে 6.2 অনুশীলনটোৰ ভিডিঅ' বনাবৰ কাৰণে মই আহিলোঁ আজি। 6.2 অনুশীলনটো প্ৰথম প্ৰশ্নটোত কৈছে যে খালী ঠাইবোৰ পূৰ কৰা। তো ত্ৰিভুজৰ অন্তৰ্ভাগত থকা কোণবোৰক কি বুলি কোৱা হয়? যে এটা ত্ৰিভুজৰ যেতিয়া অন্তৰ্ভাগত থকা কোণ মানে ভিতৰত থকা কোণবিলাকক আমি অন্তঃকোণ বুলি ক'ব পাৰোঁ। ইয়াত লিখিব পাৰোঁ অন্তঃকোণ। অন্তঃকোণ বুলি ক'ব পাৰোঁ আমি ত্ৰিভুজৰ ভিতৰ ভাগত থকা কোণবিলাকক। আৰু ত্ৰিভুজৰ বহিৰ্ভাগত থকা কোণবিলাকক আমি বহিকোণ বুলি ক'ব পাৰোঁ। ইয়াক আমি ক'ব পাৰোঁ বহিকোণ। বহিকোণ বুলি ক'ব পাৰোঁ। তো আপোনালোকে বুজি পালে। তো 2 নম্বৰ প্ৰশ্নটোত কৈছে যে তলৰ চিত্ৰৰ পৰা x নিৰ্ণয় কৰা। আমি এই এফলৈকে আছে। তো এফলৈকে কুৱেশ্যনকেইটাৰ এই চিত্ৰকেইটা দেখিছে চাগে আপোনালোকে। এই চিত্ৰকেইটাৰ পৰা আমি কি কৰিব লাগিব? এক্সৰ মান উলিয়াব লাগিব। ইয়াত এক্সৰ মান, ইয়াত এক্সৰ মান, ইয়াত এক্সৰ মান। তো এই বস্তুকেইটা আমি উলিয়াব লাগে। তো বলক তেতিয়াহ'লে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মানে মোৰ মেইন কথাটো হৈছে কি, মই চিত্ৰটো আঁকি লৈ পেলাই মই আপোনালোকক বুজাই দেখুৱাই দিম। তো বলক তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ ভিডিঅ'টো। তো প্ৰথম চিত্ৰটো আছে, আপোনালোকে মই স্কেল ব্যৱহাৰ কৰা নাই, আপোনালোকে স্কেল ব্যৱহাৰ কৰি পেলাই চিত্ৰটো আঁকি পেলাই ভালকৈ কৰিব। তো ফাৰ্ষ্ট ইয়াত আছে এই কোণটো আৰু এই কোণটোৰ মান দিয়া আছে, ঠিক আছে। তো এই কোণৰ মান দিয়া আছে কিমান? 50 ডিগ্ৰী। এইটো কোণৰ মান দিয়া আছে 70 ডিগ্ৰী আৰু এইটো কোণ দিয়া আছে x বুলি, ঠিক আছে। তো এতিয়া আমি কি কৰিম ইয়াতে, কুৱেশ্যন নম্বৰ 2A। এতিয়া এটা কথা চাওকচোন, আমি এটা কথা জানো যে ত্ৰিভুজ এটাৰ বহিকোণটো, এই বহিকোণ মানে এই ত্ৰিভুজটো, এইটো এটা ত্ৰিভুজ হৈছে, দেখিছেনে আপোনালোকে? এই ত্ৰিভুজটোৰ এই এক্স কোণটো বাহিৰত আছে, ত্ৰিভুজটোৰ পৰা বাহিৰত আছে। সেই বাহিৰত থকা কোণটো ভিতৰৰ এই বিপৰীত দুটা কোণ, মানে এইটো ত্ৰিভুজৰ এই বাহিৰত থকা কোণটোৰ লগতে এইটো কোণ লাগি আছে ত্ৰিভুজৰ ভিতৰৰ কোণ, হয়নে নহয়? এই কোণটো বাদ দি বাকী অপজিট ডাইৰেকশ্যনত থকা দুটা কোণ কি হয়? এই দুটা কোণৰ যোগফলটো বাহিৰৰ কোণটোৰ সমান হয়। তো সেইকাৰণে আমি লিখিব পাৰোঁ সলিউশ্যন বুলি দি দিছোঁ, মানে এক্সৰ মানটো কিমান হ'ব? এই ভিতৰৰ কোণ দুটাৰ যোগফল, মানে 50 ডিগ্ৰী প্লাছ 70 ডিগ্ৰী ইকুৱেল কিমান হ'ব? 120 ডিগ্ৰী। তো আমি বুজি পালোঁ, মানে এই চাওক, এই ত্ৰিভুজটোৰ বাহিৰত এই এক্সটো লাগি আছে, এই এক্সটোৰ লগতে ত্ৰিভুজটোৰ ভিতৰৰ এই কোণটো দেখিছেনে আপোনালোকে? এই কোণটো যে আছে যে, এই কোণটো নহয়, কিন্তু এই লাগি থকা কোণটো নহ'ব, তাৰ অপজিট ডাইৰেকশ্যনত থকা দুটা কোণ, সেই দুটা কোণ যোগ কৰিলেহে আমি ত্ৰিভুজটোৰ এই বাহিৰৰ কোণটোৰ সৈতে সমান পাওঁ। তেতিয়াহ'লে আমি এই নম্বৰটো উলিয়ালোঁ কিমান? 120 ডিগ্ৰী। এক্সৰ মান ওলালে 120 ডিগ্ৰী, ঠিক আছে। আপোনালোকে এইটো নিশ্চয় বুজি পালে। তো আমি বিটোলৈ যাওঁ। বি ত্ৰিভুজটো কেনেকুৱা ধৰণে আঁকা আছে? বি ত্ৰিভুজটো আঁকি থোৱা আছে এনেকৈ, আপোনালোকে কিতাপত চাই ল'ব। মই কি হৈছে, মই হেৰি দি অঁকা নাই, স্কেল আৰু পেঞ্চিল ব্যৱহাৰ কৰা নাই। আপোনালোকে কিন্তু স্কেল আৰু পেঞ্চিল ব্যৱহাৰ কৰিব। এইটো এক্স আৰু এইটো আছে 100 ডিগ্ৰী। এতিয়া মানুহসকল এটা কথা জানো, এই বাহিৰৰ কোণটো এই ভিতৰৰ কোণ দুটাৰ যোগফল বুলি আমি জানো। তো সেইকাৰণে আমি লিখি ল'ব লাগিব যে 100 ডিগ্ৰী ইকুৱেল 50 ডিগ্ৰী প্লাছ এক্স, ঠিক আছে। তো 50 ডিগ্ৰী আৰু এক্সটো যদি যোগ কৰি দিওঁ তেতিয়াহ'লে 100টো পাম। এতিয়া আমি এটা কাম কৰিম, এই 100টো এইফালে ৰাখি 50টো এইপিনে প্লাছ হৈ আছে, এইফালে গুচি গ'লে কি হ'ব? মাইনাছ, এইফালে থাকিব এক্স ইকুৱেল 100ৰ পৰা 50 গ'লে কিমান থাকিব? 100ৰ পৰা 50 গ'লে থাকিব 50 ডিগ্ৰী ইকুৱেল এক্স, মানে এক্সৰ মান কিমান পালোঁ? 50 ডিগ্ৰী। তো বিটোৰ পালোঁ এক্সৰ মান 50 ডিগ্ৰী। তো বলক তেতিয়াহ'লে চিটো কৰোঁ। চিটো ঠিক তেনেদৰে, চিটোত আমাক দিয়া আছে ত্ৰিভুজটো এনেকুৱা ধৰণে, এনেকুৱাকৈ এটা ত্ৰিভুজ দি থোৱা আছে, সমকোণী ত্ৰিভুজ গোটেইকেইটা। সমকোণী গোটেইকেইটা নহয়, এইটোহে সমকোণী ত্ৰিভুজ। সমকোণী ত্ৰিভুজ চালে কিন্তু এটা কোণ 90 ডিগ্ৰী হ'ব, সেইটো মই আপোনালোকক কৈছিলোঁ। এইটো কোণ দিয়া আছে 90 ডিগ্ৰী, এইটো কোণ দিয়া আছে 125 ডিগ্ৰী আৰু এইটো কোণ দিয়া আছে x ডিগ্ৰী বুলি। তো এতিয়া এইটো বহিকোণ, এই বহিকোণৰ লগত লাগি থকা ত্ৰিভুজটোৰ ভিতৰৰ কোণটো নহয়, ইয়াৰ অপজিট ডাইৰেকশ্যনত থকা ভিতৰৰ অপজিট ডাইৰেকশ্যনত থকা দুটা কোণৰ যোগফলটো হ'ব। তো সেই ক্ষেত্ৰত আমি এনেকৈ লিখিব পাৰোঁ 125 ডিগ্ৰী ইকুৱেল 90 ডিগ্ৰী প্লাছ এক্স ডিগ্ৰী, ঠিক আছে। তো এতিয়া আমি কি কৰিম, 125 ডিগ্ৰীটো এইফালে ৰাখি পেলাই 90 ডিগ্ৰীটো সমান চিন এইফালে লৈ গুচি আহিম। তেতিয়া এইপিনে প্লাছত আছে, এইপিনে আহিলে মাইনাছত হৈ যাব, ইকুৱেল এইপিনে থাকিব এক্স ডিগ্ৰী। এতিয়া 125ৰ পৰা 90 ডিগ্ৰী মাইনাছ কৰিলে কিমান থাকিব? এইটো থাকিব 35 ডিগ্ৰী। তো এক্সৰ মান ওলালে কিমান? 35 ডিগ্ৰী। আমি চি নম্বৰটো পালোঁ এক্সৰ মান 35 ডিগ্ৰী। তাৰপিছত ডিটো দিয়া আছে। ডিটো চিত্ৰটো কেনেকুৱা ধৰণে দিয়া আছে? ডি চিত্ৰটো এনেকৈ ধৰণে দিয়া আছে, আপোনালোকে চাই ল'ব। ডি চিত্ৰটো এনেকৈ দিয়া আছে।
এতিয়া এইটো দিয়া আছে 30 ডিগ্ৰী ঠিক আছে আৰু এইটো এনেকৈ এক্স বুলি দি থৈ দিছে আৰু ইয়াৰ বাহিৰৰ যোনটো কোণ সেইটো দিছে 120 ডিগ্ৰী তো 120 ডিগ্ৰী এইটো দি থোৱা আছে ঠিক তেনেদৰে আমি লিখিব পাৰোঁ যে 120 ডিগ্ৰী ইকুৱেল এক্স প্লাছ 30 ডিগ্ৰী আকৌ ইয়াতে কি কৰিম 120 ডিগ্ৰীটো এইফালে ৰাখি সমান চিনৰ ইফালে থকা 30টো এইফালে লৈ গুচি আহিম তেতিয়া মাইনাছ হৈ যাব মাইনাছ 30 ডিগ্ৰী ইকুৱেল এক্স থাকিব 120ৰ পৰা যদি 30 বিয়োগ কৰোঁ তেতিয়াহ'লে থাকিব 90 ইকুৱেল এক্স তো এতিয়া আমি এক্সৰ মান কিমান পালোঁ 90 ডিগ্ৰী মানে এই এক্স কোণটোৰ মান কিমান পালোঁ আমি 90 ডিগ্ৰী তো বলক তেতিয়াহ'লে ইটোলৈ যাওঁ আমি ই চিত্ৰটো এনেকৈ ধৰণে দিয়া আছে আপোনালোকে চাই ল'ব এই চিত্ৰটো এনেকৈ দিয়া আছে তো এইটো কোণৰ মান দিয়া আছে এক্স বুলি এইটো কোণৰ মান দিয়া আছে 35 ডিগ্ৰী আৰু এইটো কোণৰ মান দিয়া আছে 75 ডিগ্ৰী তো এতিয়া এই ক্ষেত্ৰত আমি কি কৰিম আমি সেই আগৰটোৰ দৰে কৰিম 75টো হৈছে বাহিৰৰ কোণ সেই বাহিৰৰ কোণটো ইফালে লিখিম 75 ডিগ্ৰী ইকুৱেল সমান চিনৰ ইফালে কি লিখিম ভিতৰৰ কোণ দুটাৰ যোগফল 35 ডিগ্ৰী প্লাছ এক্স এতিয়া 75টো এইফালে ৰাখি পেলাই সমান চিনৰ এইফালে আছিলে 35টো এইফালে লৈ গুচি আহিম তেতিয়া ই মাইনাছত হৈ যাব 35 ডিগ্ৰী ইকুৱেল এইপিনে থাকিব এক্স এইপিনে 75 পৰা 35 গ'লে থাকিব 40 ডিগ্ৰী ইকুৱেল এক্স তো এক্সৰ মান পালোঁ আমি 40 ডিগ্ৰী তাৰপিছত F2 ঠিক তেনেদৰে F2 কৰিম আমি F2 চিত্ৰটো এনেকৈ দিয়া আছে এনেকুৱা ধৰণে তো এইটো দিয়া আছে 140 ডিগ্ৰী এইটো দিয়া আছে 70 ডিগ্ৰী আৰু এইটো দিয়া আছে এক্স বুলি তো সেই ক্ষেত্ৰত বাহিৰৰ কোণটো যোনটো হয় সেইটো সমান চিনৰ এফালে লিখিম 140 ডিগ্ৰী তাৰপিছত সমান চিনৰ ইফালে লিখিম ভিতৰৰ কোণ দুটাৰ যোগফল এতিয়া 140টো সমান চিনৰ ইফালে ৰাখি পেলাই 70 ডিগ্ৰীটো সমান চিনৰ ইফালে লৈ আনিম প্লাছত আছে কাৰণে মাইনাছত হৈ যাব -70 ডিগ্ৰী ইকুৱেল এক্স ইকুৱেল 140 পৰা 70 গ'লে কিমান থাকিব 70 থাকিব 70 ডিগ্ৰী ইকুৱেল এক্স তো এক্সৰ মান পালোঁ 70 ডিগ্ৰী তো আপোনালোকে বুজি পালে নিশ্চয় 2 নম্বৰ গোটেইকেইটাৰ প্ৰশ্নৰ সলিউশ্যন আমি ইয়াত দিলোঁ এতিয়া 3 নম্বৰলৈ যাওঁ বলক এটা ত্ৰিভুজৰ এটা বহিকোণৰ মাপ 70 ডিগ্ৰী আৰু ইয়াৰ দূৰৱৰ্তী অন্তঃকোণ এটাৰ মাপ 25 ডিগ্ৰী হ'লে আনটো দূৰৱৰ্তী অন্তঃকোণৰ মাপ কিমান হ'ব তো বলক মই প্ৰশ্নটো নিলিখোঁ ইয়াৰ সলিউশ্যন কৰোঁ 3 নম্বৰ সলিউশ্যন বুলি মই লিখিলোঁ ইয়াতে 3 নম্বৰ সলিউশ্যন ইকুৱেল এইফালে এতিয়া আমাক কৈছে যে এটা ত্ৰিভুজৰ বহিকোণৰ মাপ মানে এটা আমি ত্ৰিভুজ আঁকি ল'লোঁ ধৰি লওক এনেকৈ এটা ত্ৰিভুজ আঁকি ল'লোঁ এই ত্ৰিভুজটোৰ এইটো বহিকোণ হ'ব বহিকোণৰ মাপ কিমান দিয়া আছে 70 ডিগ্ৰী দিয়া আছে অন্তস্থ এটা কোণৰ মাপ কিমান দিয়া আছে দূৰৱৰ্তী অন্তস্থ এটা কোণৰ মাপ দিয়া আছে 25 ডিগ্ৰী তো ইটো কোণৰ মাপ আমি এক্স বুলি ধৰি ল'লোঁ ধৰা হ'ল আমি লিখি ল'ব লাগিব ধৰা হ'ল অন্তস্থ কোণ দুটা ক্ৰমে আমি কিমান বুলি লিখিম এটা হৈছে 25 ডিগ্ৰী যিটো হ'ল দিয়াই আছে অলৰেডি আৰু এটা এক্স ডিগ্ৰী তো বলক তেতিয়াহ'লে বাকী ইয়াৰ সলিউশ্যনটো কৰোঁ ইয়াৰ সলিউশ্যনটো কৰোঁতে আমি এটা বস্তু চাব লাগিব যে ইয়াতে আমাক এটা সূত্ৰত জানো যে আমি কি বস্তু হয় যে ভিতৰৰ যোনটো কোণ হয় সেই ভিতৰৰ কোণটো আৰু আমি এটা কথা মন কৰিব লাগিব যে বাহিৰৰ যোনটো কোণ হয় সেই বাহিৰৰ কোণটো ভিতৰৰ দূৰৱৰ্তী অন্তস্থ বিপৰীত কোণ দুটাৰ যোগফলৰ সমান সেইটো কাৰণে আমি বাহিৰৰ কোণটো দিয়া আছে 70 ডিগ্ৰী ইকুৱেল এইপিনে ভিতৰৰ কোণ দুটা দিয়া আছে কিমান এটা হৈছে 25 ডিগ্ৰী আৰু যোগ আনটো হৈছে এক্স ডিগ্ৰী তো এতিয়া কি কৰিব লাগিব 70 ডিগ্ৰীৰ পৰা আমি কি কৰিব লাগিব 25টো আমি মাইনাছ কৰিব লাগিব য'ত থাকিব এক্স ডিগ্ৰী ইকুৱেল 70 ডিগ্ৰীৰ পৰা যদি 25 ডিগ্ৰী যায় তেতিয়াহ'লে কিমান থাকিব 70 ডিগ্ৰীৰ পৰা 25 ডিগ্ৰী গ'লে থাকিব 45 ডিগ্ৰী ইকুৱেল এক্স ডিগ্ৰী তো এতিয়া আমি গম পালোঁ যে এক্স ডিগ্ৰীৰ মান কিমান হৈছে এক্স ডিগ্ৰীৰ মান হৈছে 45 ডিগ্ৰী সেইকাৰণে আমি লিখিব পাৰোঁ এতেকে আনটো দূৰৱৰ্তী অন্তঃকোণৰ মাপ ইকুৱেল 45 ডিগ্ৰী 4 নম্বৰ প্ৰশ্নটো দিছে যে ত্ৰিভুজ এটাৰ বহিকোণৰ দূৰৱৰ্তী অন্তঃকোণ দুটা ক্ৰমে 60 ডিগ্ৰী আৰু 80 ডিগ্ৰী তো বহিকোণটোৰ মাপ কিমান তো বলক তেতিয়াহ'লে আমি ত্ৰিভুজটো আঁকি পেলাই ইয়াৰ কোণকেইটা বহাই লওঁ তো 4 নম্বৰ প্ৰশ্নটোৰ সলিউশ্যন লিখি লৈছোঁ মই তো ইয়াত কৈছে যে এটা ত্ৰিভুজৰ বহিকোণৰ দূৰৱৰ্তী অন্তঃকোণ দুটা ক্ৰমে 60 ডিগ্ৰী আৰু 80 ডিগ্ৰী মানে এই ত্ৰিভুজটোৰ এটা ত্ৰিভুজ দিছে সেই ত্ৰিভুজটোৰ বহিকোণৰ মাপটো আমাক দিয়া নাই বহিকোণটো আমাক এক্স বুলি ধৰি লৈছোঁ আমি আৰু অন্তঃকোণ দুটা কিমান দিছে এটা দিছে 60 ডিগ্ৰী আৰু আনটো কোণ দিছে 80 এইটো নহ'ব এইটো অন্তঃকোণটো আনটো কোণ দিয়া আছে 80 ডিগ্ৰী তো আমি কি কৰিব লাগে বহিকোণটোৰ মাপ উলিয়াব লাগে তো এতিয়া আমি ধৰা হ'ল বহিকোণটো আমি কিমান বুলি ধৰিম বহিকোণটো ধৰিম
এক্স ডিগ্ৰী বুলি ঠিক আছে তো বহীকোণটো এক্স ডিগ্ৰী বুলি ধৰি ল'লোঁ এতিয়া কি হ'ব সেই এক্স ডিগ্ৰীটো এইফালে ৰাখি পেলাই এইফালে কি কৰিব লাগিব ভিতৰৰ যোন দুটা কোণ আছে সেই দুটা কোণ যোগ কৰিব লাগিব ভিতৰৰ কোণ দুটা যোগ কৰিব লাগিব তো 60 প্লাছ 80 কৰিলে কিমান হ'ব 140 ডিগ্ৰী হ'ব তো আমি গম পালোঁ যে এক্সৰ মান 140 ডিগ্ৰী তো এই লিখিব পাৰোঁ যে এতেকে বহী কোণটো হ'ব বহী কোণটো হ'ব 140 ডিগ্ৰী 5 নম্বৰ প্ৰশ্নটো দিছে যে এটা ত্ৰিভুজৰ এটা বহীকোণৰ জোখ 114 ডিগ্ৰী আৰু তাৰ এটা দূৰৱৰ্তী অন্তস্থ কোণ হৈছে 25 ডিগ্ৰী তেতিয়াহ'লে আনটো দূৰৱৰ্তী অন্তস্থ কোণৰ জোখ উলিয়াব লাগে তো ঠিক সেইটো আমি আগতে কৰি হোৱা 3 নম্বৰ অংকটোৰ দৰে একেই হয় তো আনটো দূৰৱৰ্তী কোণৰ মাপ ইয়াতো উলিয়াবলৈ দিছিলে ইয়াতো অন্তস্থ কোণৰ মাপ উলিয়াব লাগে তো বলক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি এই অংকটো কৰিবলৈ আৰম্ভ কৰোঁ তো 5 নম্বৰ সলিউশন মই লিখি ল'লোঁ 5 নম্বৰ সলিউশন লিখি ল'লোঁ এতিয়া চিত্ৰটো আঁকি ল'ম আমাক এটা চিত্ৰ লাগিব চিত্ৰটো ধৰি লওক মই এনেকৈ আঁকি ল'লোঁ এটা ত্ৰিভুজ আৰু ইয়াৰ বহীকোণটোৰ যোগ দিছিলে কিমান 114 ডিগ্ৰী মানে 114 ডিগ্ৰী আৰু অন্তস্থ এটা কোণৰ মাপ যিকোনো কোণৰ মাপ মানে এইটো কোণ হওক বা এইটো কোণ হওক যিকোনো এটা কোণৰ মাপ কিমান বুলি দিয়া আছিলে 25 ডিগ্ৰী তো ইয়াত লিখিম আমি 25 ডিগ্ৰী তাৰপৰা এইটো কোণ আমি এক্স বুলি ধৰি ল'ম এক্স ডিগ্ৰী বুলি ধৰি ল'ম তো আমি লিখি ল'ম ধৰা হ'ল আনটো অন্তস্থ কোণ কিমান হ'ব এক্স ডিগ্ৰী তো এটাকে কি হ'ব আমি জানো যে বহীকোণটোৰ যোগ বিপৰীত অন্তস্থ কোণ দুটাৰ যোগফলৰ সমান তো সেইকাৰণে আমি লিখিম 114 ইকুৱেল 25 ডিগ্ৰী প্লাছ এক্স ডিগ্ৰী এতিয়া 114টো এইফালে লিখি -25 এইফালে লৈ আনিম 25টো এইফালে লৈ আনিলে কি হ'ব সৰি 25টো এইফালে প্লাছত আছে এইফালে গুচি আহিলে কি হ'ব মাইনাছত হৈ যাব তো 25টো মাইনাছত হৈ গ'ল তাৰপিছত এইফালে লিখিম এক্স ডিগ্ৰী এতিয়া 114ৰ পৰা 25 যদি আমি মাইনাছ কৰোঁ তেতিয়াহ'লে আমি পাম 89 ডিগ্ৰী তো 89 ডিগ্ৰী এইফালে থাকিব এক্স মানে এক্সৰ মান পালোঁ আমি 89 ডিগ্ৰী তেতিয়াহ'লে আমি গম পালোঁ যে অন্তস্থ আনটো কোণৰ যোগ কিমান হ'ব 89 ডিগ্ৰী আমি লিখি দিম এতেকে অন্তস্থ আনটো কোণ হ'ব 89 ডিগ্ৰী তো 5 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো আপোনালোকে নিশ্চয় বুজি পালে তো বলক তেতিয়াহ'লে 6 নম্বৰ প্ৰশ্নটো লৈ যাওঁ ইয়াতে আমাৰ 6 নম্বৰ প্ৰশ্নটো দিছে যে এটা ত্ৰিভুজৰ এটা বহীকোণৰ বিপৰীত অন্তস্থ কোণ দুটা ক্ৰমে 49 ডিগ্ৰী আৰু 41 ডিগ্ৰী হ'লে বহীকোণৰ জোখ কিমান সেইটো ঠিক আগৰ অংকটোৰ দৰে আপোনাৰ 4 নম্বৰ অংকটোৰ লগত একে মিলে তো সেইকাৰণে আমি ইয়াৰো সলিউশন কৰোঁ বলক 6 নম্বৰটো মই লিখি লৈছোঁ 6 নম্বৰ প্ৰশ্নটো নিলিখোঁ মই ইয়াৰ আনসাৰটো কৰিম 6 নম্বৰ সলিউশন বুলি লিখি ল'লোঁ ইয়াতে এতিয়া ফাৰ্ষ্ট আমি কি কৰিম এটা ত্ৰিভুজ আঁকিম ইয়াতো মানে প্ৰত্যেকটো প্ৰশ্নতে এটা ত্ৰিভুজ আঁকি ল'লে ভাল হয় মানে বস্তুটো বুজি পোৱাত সহজ হয় ঠিক আছে তো এই অন্তস্থ কোণ দুটাৰ কিমান বুলি কৈছে এটা হৈছে 49 ডিগ্ৰী আৰু আনটো দিছে কিমান 41 ডিগ্ৰী আৰু বহীকোণৰ মাপটো আমি উলিয়াব লাগে বহীকোণটো এক্স বুলি ধৰি ল'লোঁ তো আমি লিখি ল'ম এতিয়া ধৰা হ'ল বহীকোণটো এক্স ডিগ্ৰী তো এতেকে কি হ'ব বহীকোণটো আমি জানো এইটো এক্স ডিগ্ৰীটো এইফালে ৰাখি পেলাই বাকী ভিতৰৰ কোণ দুটা আমি কি কৰিব লাগিব যোগ কৰি দিব লাগিব প্লাছ 41 ডিগ্ৰী 49 ডিগ্ৰী প্লাছ 41 ডিগ্ৰী কৰিলে কিমান হ'ব 49 আৰু 41 প্লাছ কৰিলে কিমান হ'ব 90 ডিগ্ৰী তেতিয়াহ'লে আমি গম পাওঁ যে বাহিৰৰ যোনটো কোণ হ'ব বহীকোণটো কিমান ডিগ্ৰী হ'ব 90 ডিগ্ৰী এতেকে বহীকোণটো কিমান হ'ব কোণটো 90 ডিগ্ৰী হ'ব তো এটা বস্তু চাওকচোন মই এই ত্ৰিভুজটোত কি হ'ল বাহিৰৰ এই কোণটো 90 ডিগ্ৰী নহ'লগৈ তো আপোনালোকে যদি ত্ৰিভুজটো আঁকে এনেকুৱা ধৰণে হ'ব পাৰে ধৰি লওক ত্ৰিভুজটো যদি আপোনালোকে আঁকে তেতিয়াহ'লে এনেকুৱা ধৰণৰ হ'ব মানে এই কোণটো আৰু এই দুটা কোণৰ মাপ আপোনালোকে লিখিব পাৰে এইটো লিখিব পাৰে 49 ডিগ্ৰী আৰু এইটো লিখিব পাৰে 41 ডিগ্ৰী তেতিয়াহে এই বহীকোণটো ওলাব বহীকোণটো কিমান ডিগ্ৰী ওলাব 90 ডিগ্ৰী ওলাব তো এনেকৈ যদি লম্ব হৈ থাকে এটা লেখাত তেতিয়াহে 90 ডিগ্ৰী হয় তো সেইটো কথা তো যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ